नमस्कार बंधु बान्धवी स्वागत जानसो वैदिक एस्ट्रोलॉजी एंड वास्तु टैरट शास्त्री आसाम तरफर लगते सकोलैके मोर अनुरोध जदि मोर चेनेल सबसक्राइब करा ना तेन्ते सबसक्राइब करक लाइक करक और ऊरते थका बेल आइकन तो दबाई दियक जाते मोर सकलो भिडिओर नोटिफिकेशन पाए और भिडिओ शेषलैके चाब। आज मोर विषय वस्तु हल शिशुसकलर शिक्षा उन्नति लाभर सहज कईटामान ज्योतिष उपदेश সময়মতে কৰি যাওক নিশ্চয় শিশুসকলে সুফল লাভ কৰিব। জ্যোতিষ উপদেশ এক, সৰস্বতীৰ এখন ফটো পঢ়া টেবুলৰ ওপৰত ওলমাই ৰাখক যাতে পঢ়োতে ফটোখন চকুত পৰি থাকে। পঢ়াৰ আগতে তিনিডাল ধূপকাঠি জ্বলাই মা দেৱীক প্ৰাৰ্থনা কৰাওক। ইয়া দেৱী স্বৰ্গভূতেষু বিদ্যাৰূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ মন্ত্ৰটো এঘাৰবাৰ মাতিবলৈ দি পঢ়িবলৈ দিয়ক। জ্যোতিষ উপদেশ দুই, এচামুচ তুলসীৰ ৰসৰ লগত মৌ মিহলাই ৰাতিপুৱা খালী পেটত খুৱাওক। জ্যোতিষ উপদেশ তিনি, পঢ়া ৰুমৰ পৰ্দা কাৰ্পেট টেবুল ক্লথ আদি হালধীয়া সেউজীয়া কমলা ৰঙৰ ব্যৱহাৰ কৰক। ইয়াৰ দ্বাৰা বৃহস্পতি বুধ আৰু সূৰ্যৰ অৱস্থান সবল হ'ব আৰু শিক্ষাত সুফল লাভ কৰিব। জ্যোতিষ উপদেশ চাৰি, পঢ়াৰ সময়ত শিশুসকলক তিনিডাল ধূপকাঠি জ্বলাই মা সৰস্বতীক 21 বাৰ ওম আইং সৰস্বতী নমঃ মন্ত্ৰটো পাঠ কৰাওক। 5 নম্বৰ জ্যোতিষ উপদেশ, দমুখী ৰুদ্ৰাক্ষ ৰঙা সূতাত লগাই ডিঙি বা সোঁহাতত পৰিধান কৰাওক। ইয়াৰ দ্বাৰা মনোযোগ শক্তি চিন্তা শক্তি বৃদ্ধি পাব। 6 নম্বৰ জ্যোতিষ উপদেশ, যদি শিক্ষাত জ্যোতি পৰিছে বা বাধা আহিছে বা শিশুসকলে পঢ়াত মন নকৰে তেন্তে তিনিটা বুধবাৰে একেৰাহে 1 কেজিমানকৈ সেউজীয়া খাদ্য যেনে পালেং শাক বা লাই শাক ইত্যাদি গাই গৰুক খুৱাওক। 3টা বুধবাৰ খুৱালেই হ'ব। ইয়াৰ পৰা বুধৰ প্ৰতিকাৰ হ'ব আৰু কুষ্ঠিত বুধৰ সবলতা বঢ়াৰ লগে লগেই মনোযোগ শক্তি বৃদ্ধি পাব। জ্যোতিষ উপদেশ 7, শিশুসকলক পৰীক্ষাৰ সময়ত প্ৰত্যেক দিনেই অথবা বুধবাৰ দিনটো তুলসীমালা বা ৰুদ্ৰাক্ষমালাত 108 বাৰ ওম বুম বুধাই নমঃ মন্ত্ৰটো জপ কৰাওক। 8 নম্বৰ জ্যোতিষ উপদেশ, কুণ্ডলীত বুধৰ দুৰ্বল অৱস্থানৰ কাৰণে পৰীক্ষাত অফলতা বা বাধাৰ সৃষ্টি হ'ব পাৰে। সেইকাৰণে বুধক সক্ৰিয় কৰিবলৈ গোটা মুখ সেউজীয়া দুবৰি কেইডালমান আৰু 5টা ইলাচি এখন সেউজীয়া কাপোৰত বান্ধি কোনো গণেশ মন্দিৰত দান কৰি দিয়ক। ভক্তি সহকারে যদি এই জ্যোতিষ উপদেশকেইটা মানে নিশ্চয় শিশুসকলে পরীক্ষাত ভাল ফল করিব পাৰিব। ধন্যবাদ।